এই পোয়েমটোৰ নামটো হৈছে কিপিং কোৱাইট। HS ছেকেণ্ড ইয়েৰৰ হয় এইটো, জেনুৱেল ইংলিছ চিলেবাছৰ। আৰু পয়েটজন হৈছে পাব্লো নেৰুডা, আৰু তেখেত হৈছে চাইল্ড কাণ্ট্ৰিখনৰ পয়েট। চাইল্ড কাণ্ট্ৰিখন আছে লোকেটেড চাউথ আমেৰিকা নামৰ কণ্টিনেণ্টখনত। চ' মুভিং অন টু দ্য পয়েম। ইয়াত পয়েটজনে মানুহক কৈছে, ৰিডাৰ্ছখিনিক কৈছে, আৰ্জ কৰা মানে ৰিকুৱেষ্ট কৰিছে ডেট লেট আছ কাউণ্ট টু 12। 12লৈ কাউণ্ট কৰিব কিয় দিছে? পচিবল মিনিংছকেইটা হৈছে, পচিবিলিটিকেইটা হৈছে ডেট গোটেই বছৰটোত 12টা মাহ থাকে, এটা ঘড়ীত 12টা নম্বৰ থাকে, আৰু যেতিয়া ঘড়ীটোৰ তিনিডাল কাটা 12 নম্বৰলৈ পইণ্ট কৰি থাকে, সেইটোৱে ইণ্ডিকেট কৰে এটা নতুন দিনৰ আগমনি। আৰু এই পয়েমটোত থ্ৰু দি পেলাই পয়েটজনে ক'ব বিচাৰিছে ডেট আমি আমাৰ লাইফত পাহৰি যাওঁ, ইমান বিজি হৈ যাওঁ, আমি পাহৰি যাওঁ যে নিজক আমি চাব লাগে অলপ দেৰি ৰখি, নিজৰ এক্টিভিটিজখিনি আমি এবাৰ ভালকৈ চাব লাগে, কি কৰি আহিছোঁ আমি আৰু কেনেকৈ আগবাঢ়ি যাব লাগিব। কিন্তু আমি সেইবোৰ কৰিবলৈ আমাৰ নিজৰ সময় নাই, বিকজ অল উই ৱান্ট ইজ ছাকচেছ ইন লাইফ। আমি ছাকচেছৰ পিছত আমি এনেকৈ আগবাঢ়ি আহিছোঁ সকলোবোৰ আমি ডেট নিজক চাবলৈ আমাৰ টাইম নাই, আনক চাবলৈ টাইম নাই, আমাৰ সম্পৰ্কবোৰ ভাল কৰিবলৈ টাইম নাই, আৰু নেচাৰক এপ্ৰিচিয়েট কৰিবলৈ আমাৰ টাইম নোহোৱা হৈ গৈছে। সেইবাবে পয়েটজনে কৈছে ডেট আমি অলপ টাইমৰ কাৰণে একো নোখোৱাকৈ থাকিব ট্ৰাই কৰোঁ এণ্ড চাওঁ কি হয় সেই মুমেণ্টটোৰ ফলত। তাৰপিছত তেওঁ কৈছে ডেট লেট ইজ নট স্পীক ইন এনি লেংগুৱেজ। তেওঁ লেংগুৱেজৰ কথাটো আনিছে বিকজ ভাষা এটা বহুত শক্তিশালী বস্তু, আৰু ভাষাৰ ইমান শক্তি আছে, মানুহক একেলগে বান্ধি ৰাখিবও পৰা শক্তি আছে আৰু মানুহক ডিভাইড কৰি দিয়াও শক্তি আছে। আৰু সেইবাবে পয়েটজনে কৈছে ডেট যিহেতু ভাষাই ইমান দিনে মানুহক ডিভাইডেই কৰি আহিছে, কিয়নো আমি এবাৰ চাইলেঞ্চ প্ৰেক্টিছ কৰি চাওঁ, একো নোকোৱাকৈ আমি থাকি চাওঁ, মেবি সেই চাইলেঞ্চটো আমি বিচাৰি পাওঁ, সেই আমাৰ হেৰাই যোৱা চেন্সটো, আমাৰ হেৰাই যোৱা কিছুমান ফিলিংছ, ইম'শ্যনছ টুৱাৰ্ডছ মেনকাইণ্ড, হিউমেনিটি। লেটছ ষ্টপ ফৰ 1 second and not move our arms so much। আৰু তেওঁ কৈছে ডেট আমি ইমান বেছি আমাৰ বডি মুভমেণ্ট নকৰোঁ, আমি অলপ স্থিৰ হৈ পেলাই থাকোঁ আৰু চাওঁ কি হয়। বিকজ ইয়াত তেওঁ বডি মুভমেণ্ট, হেণ্ড মুভমেণ্ট দি পেলাই এইটো ডিনোট কৰিছে যে আমি অনবৰতে কিবা নহয় কিবা এটা কামত এংগেজড হৈ থাকোঁ, আৰু ভাইলেঞ্চো বুজাব ট্ৰাই কৰে তেওঁ সেইটো দি পেলাই ডেট যেতিয়া আমি মানুহৰ লগত আৰ্গিউ কৰোঁ বা কিবা কাৰণে কাজিয়া কৰোঁ, তেতিয়া আমি বহুত আমাৰ হেণ্ডটো ইউজ কৰোঁ, আৰু আমাৰ হাত ইউজ কৰি পেলাই আমি নিজৰ পইণ্টটো আগুৱাই আনিব বিচাৰোঁ বহুত ফ'ৰ্চ দি পেলাই আৰু বহুত ষ্ট্ৰংলি। তেওঁ কৈছে সেইবাবে আমাক এটা মুমেণ্ট অফ চাইলেঞ্চ প্ৰয়োজন হৈছে এতিয়া, যাতে আমি বুজিব পাৰোঁ ডেট অকল আৰ্গিউ কৰি থাকিলে বা কাজিয়া কৰি থাকিলে আমি আমাৰ প্ৰব্লেমছবিলাকৰ চলিউশ্যন নাপাম। আমি সেইবাবে অলপ পজ এটা ল'ব লাগিব যাতে আমি বুজি পাওঁ আমি কি কৰা উচিত। ইট উড বি এন এক্সটিক মুমেণ্ট, আৰু তেওঁ এক্সটিক মুমেণ্ট বুলি কৈছে সেই মুমেণ্ট অফ চাইলেঞ্চটো তেওঁ ভাবিছে ডেট সেইটো এটা এক্সটিক মুমেণ্ট হৈ পৰিব আমাৰ কাৰণে, মানে এনেকুৱা এটা মুমেণ্ট যিটো আমাৰ কাৰণে কেতিয়াও নেদেখা মুমেণ্ট। এক্সটিক মানে ইংলিছ মিনিংটো হৈছে ফৰেন বা ছামথিং ডেট ইজ এলিয়েন টু আছ, মানে আমি সেইটো কেতিয়াও দেখি পোৱা নাই জীৱনত। উইদাউট ৰাছ, উইদাউট ইঞ্জিনছ, য'ত একো ধৰণৰ মেচিন নাথাকিব, একো ধৰণৰ ট্ৰেফিক নাথাকিব, আমাৰ ৰাছ নাথাকিব, য'ত আমি ধীৰে স্থিৰে নিজৰ মাইণ্ডটোক ঠাণ্ডা কৰি পেলাই আমি ভাবিব পাৰিম। We would all be together in a sudden strangeness. And then he says that সেই মোমেণ্টটোত মেবি আমি এটা ষ্ট্ৰেঞ্জনেছ আমি ফিল কৰিব পাৰোঁ, আমি এক্সপিৰিয়েঞ্চ কৰিব পাৰোঁ। ষ্ট্ৰেঞ্জ কিহৰ কাৰণে? বিকজ আমি সেই এক্সপিৰিয়েঞ্চটো কেতিয়াও পোৱা নাই, ইমান আমাৰ লাইফটো স্থগিত হৈ যোৱা নাই কেতিয়াও। এটা পজ আমি এক্সপিৰিয়েঞ্চ কৰি পোৱা নাই এতিয়ালৈকে। আৰু এই মোমেণ্টটো যিটো পয়েটে কৈ আছে
আমি ৰিলেট কৰিব পাৰোঁ আমাৰ চিটুৱেশ্যনৰ লগত যিটো আমি এতিয়া এক্সপিৰিয়েঞ্চ কৰি আছোঁ এই লকডাউন চিটুৱেশ্যনটো এইটো অকল ৰেফাৰেঞ্চৰ কাৰণে ইটছ নট ফৰ ইউ টু ৰাইট ইন ইউৰ এক্সামছ চ' I just want to make this thing clear for you all that এতিয়া যেনেকৈ আমি ঘৰত সোমাই থাকিবলৈ আমাৰ বাধ্য হৈছোঁ আমাক নেচাৰে বাধ্য কৰিছে যে আপোনালোক সোমাই থাকিবই লাগিব ঘৰত সেনেকৈ পয়েটজনে কৈছে যদি আমি অলপ টাইমৰ কাৰণে চব বস্তু ৰখাই দিওঁ অকল আমাৰ মাইণ্ডটো এক্টিভ ৰাখোঁ মাইণ্ডটো এলাৰ্ট ৰাখোঁ তেতিয়া আমি কি পাম তেতিয়া আমি এটা মোমেণ্ট অফ ছাডেন ষ্ট্ৰেঞ্জনেছ পাম ছাডেন কিহৰ কাৰণে বিকজ এইটো আমি প্ৰিপেয়াৰ্ড নহওঁ আমি এইটো বস্তুৰ কাৰণে আৰু যদি আমি প্ৰিপেয়াৰ্ড হৈ পেলাই কিবা এটা কাম কৰোঁ তেতিয়া আমি সেই এক্সপিৰিয়েঞ্চটো ইন পাৰফেক্ট টাৰ্মছ নাপাম আমি কিবা এটা বস্তু এক্সপিৰিয়েঞ্চ কৰিব হ'লে কিছুমান বস্তু আনপ্লেনডো হ'ব লাগিব Fishermen in the cold sea would not harm whales, and the man gathering salt would look at his hurt hands. তেতিয়া তেওঁ ইয়াত আনিছে কনচেপ্টটো man versus nature. তেওঁ ক'ব বিচাৰিছে that ফিচাৰমেনৰ ৰেফাৰেঞ্চটো দি পেলাই that যেনেকৈ ফিচাৰমেন এজনে দিনটো মাছ ধৰি থাকে সেনেকৈ ফিচাৰমেনৰ এক্সাম্পল দি পেলাই তেওঁ সেইখিনি মানুহক সেইখিনি ছেকশ্যন ছ'চাইটিক ইমপ্লাই কৰিছে যিখিনি মানুহে সদায় উইকাৰ ছেকশ্যনখিনিৰ ওপৰত বা যিখিনি ধনী মানুহ হয় সেইখিনি দুখীয়া মানুহখিনিৰ ওপৰত এক্সপ্লইটেশ্যন কৰি আহিছে তেওঁলোকে এক্সপ্লইট কৰি আহিছে বা যিখিনি মানুহে নেচাৰক ৰেচপেক্ট কৰিব পৰা নাই এণ্ড দে হেভ অলৱেজ বিন ডিছৰেচপেক্টিং এণ্ড এক্সপ্লইটিং নেচাৰ তাৰপিছত তেওঁ কৈছে সেই মানুহখিনিৰ কথা যিখিনি উইকাৰ ছেকশ্যন হয় আৰু যিখিনি মানুহে নিজৰ কেয়াৰ ল'ব পাহৰি গৈছে তেওঁলোকে ইমান বিজি হৈ গৈছে নিজৰ লাইফত তেওঁ যাতে পাৱাৰফুল ছেকশ্যনটোৱে ধনী ছেকশ্যনটোৱে তেওঁলোকক ইমান ছাপ্ৰেছ কৰি দিছে that they do not have the time to look at themselves and care for each other. And the man gathering salt would look at his hurt hands. That is, hey moment of silence টোত সেই দুখীয়া ছেকশ্যনটোৱে অলপ টাইম পাব নিজক চাবলৈ নিজৰ কেয়াৰ ল'বলৈ তাৰপিছত তেওঁ কৈছে about those people সেই ছেকশ্যন অফ দ্য ছ'চাইটিটোৰ কথা যিটো ছেকশ্যনে সদায় warত ইনভলভ হৈ আহিছে either it's a war with nature or either it's the war within countries between different countries. So, ইয়াত পয়েটজনে ক'ব বিচাৰিছে that no matter এখন যুদ্ধত এটা টিম জিকি যাব এটা ছাইড জিকি যাব বাট হাৰিব কোন হাৰি যাব মানুহ এই গোটেই যুদ্ধখনত মানুহ কেনেকৈ হাৰিব বিকজ কিবা এখন ৱাৰ যেতিয়া আমি লাগো ডিষ্ট্ৰাকশ্যন হ'বই সেইটো নিশ্চিত আৰু যেতিয়া আমি ৱাৰ কৰি থাকোঁ তেতিয়া আমি ইমান বেছি ইনভলভ হৈ যাওঁ ইমান অনবৰতে আমি সেইবোৰ বস্তু লৈ পেলাই আমাৰ মাইণ্ডটো সেইবিলাকত এক্টিভ হৈ থাকে এবাউট ভাইলেঞ্চ ক্ৰুৱেল্টি চ' এই মুমেণ্ট অফ চাইলেঞ্চটোত সেই মানুহখিনিৰ কথা কৈছে যিবিলাক ইনভলভ হৈ থাকে ৱাৰত দেট এই মুমেণ্টটোত তেওঁলোকে এটলিষ্ট এটা মুমেণ্ট অফ হাৰমনি এক্সপিৰিয়েঞ্চ কৰিব পাৰিব আৰু ওলাই যাব পাৰিব যাতে নেচাৰটো তেওঁলোকে এনজয় কৰিব পাৰে নেচাৰটো যে ইমান ধুনীয়া সেইটো তেওঁলোকে এনজয় কৰিব পাৰে এণ্ড ৱাক এবাউট উইথ দেয়াৰ ব্ৰাদাৰ মানে ইয়াত নিজৰ ব্ৰাদাৰ্ছৰ কথা বুজোৱা নাই ইয়াত কৈছে যিখিনি মানুহৰ লগত তেওঁলোকে ইমান দিন লাগি আহিছে সেইখিনি মানুহৰ লগত তেওঁলোক একেলগে ওলাই যাব এটা বস্তু চেৰিছ কৰিব এণ্ড দেট ইজ দ্য বিউটি অফ নেচাৰ ইন দ্য শ্বেড ডুইং নাথিং আৰু আন একো নকৰিব What I want should not be confused with total inactivity. আৰু ইয়াত পয়েটজনে ক'ব বিচাৰিছে that তেওঁ যিটো কিপিং কুৱাইট মুমেণ্টটোৰ কথা কৈছে বা চাইলেঞ্চৰ কথা কৈছে সেইটো একচুৱেলি ডেথৰ লগত আমি কনফিউজ কৰিব নালাগে টোটেল ইনএক্টিভিটি মানে ডেথ তেওঁ কৈছে যে মই সেইটো বিচৰা নাই ক'বলৈ মই কৈছোঁ that আপোনালোকে নিজৰ সেইবোৰ কাম কৰা বন্ধ কৰি পেলাই জাষ্ট অলপ টাইমৰ কাৰণে চাইলেণ্ট থাকক কুৱাইট থাকক এণ্ড তেতিয়া আপোনালোকৰ মাইণ্ডটো বেছি এক্টিভ হৈ যাব ইম'শ্যনছবোৰ চেন্সেছবোৰ বেছি আকৌ এলাইভ হৈ যাব লাইফ ইজ হোৱাট ইট ইজ এবাউট লাইফটো চেঞ্জ হ'ব নোৱাৰে লাইফটোত যিখিনি বস্তু আছে কেইটামান ফেক্টৰ্ছ আছে সেইখিনি বস্তু সেনেকৈয়ে থাকি যাব আই ৱান্ট ন' ট্ৰাক উইথ ডেথ আৰু তেওঁ কৈছে ডেট ন' ট্ৰাক উইথ ডেথ
মানে হৈছে no association with that. এটো আপোনালোকে বেলেগ কনটেক্সটে ইউজ কৰিব পাৰিব. No truck with somebody or something means I want to have no association with that somebody or something. তেওঁ খালি কৈছে that সেই moment of pause to আমাক হেল্প কৰিব যাতে আমি আমাৰ ফিয়াৰ্ছবিলাকৰ পৰা ওলাই আহিব পাৰোঁ. আৰু তেওঁ কৈছে আমি ছিংগল মাইণ্ডেড হৈ পেলাই আগবাঢ়ি গৈ আছোঁ এটা গ'ল এটা টাৰ্গেট লৈ পেলাই নিজৰ কাৰণে ছেট কৰি লৈছোঁ. বাট সেই ছিংগল মাইণ্ডেডনেছটোৱে আমাক একচুৱেলি ব্লাইণ্ড কৰি দিছে টুৱৰ্ডছ হোৱাট ইজ গ'য়িং around us, what is going on around us. And for once could do nothing, perhaps a huge silence might interrupt this sadness. Or hey, iman hustle হৈ গৈছে আমাৰ লাইফটোত, ইমান বেছি ৰাছ হৈ গৈছে that সেই ৰাছটোৰ মাজত আমি বহুত ছেড. আমি সকলোবোৰ আজিকালি ডিপ্ৰেশ্যনত ভুগি আছোঁ, এংজাইটিত ভুগি আছোঁ. আৰু তাৰ মেইন ৰিজনটোৱে হৈছে এই স্পীডটো. তেওঁ এই স্পীডটোত অলপ টাইমৰ কাৰণে ব্ৰেক লগাব কৈছে আৰু কৈছে এটা মোমেণ্ট অফ পজ দিয়ক যাতে সেই ছেডনেছটোৰ পৰা আপোনালোক নিজে উঠি আহিব পাৰে, অভাৰকাম কৰিব পাৰে. এণ্ড অফ থ্ৰেটনিং আৱাৰছেলছ উইথ ডেথ. আৰু আমি নিজকে থ্ৰেটেন কৰি আছোঁ ডেথ লৈ পেলাই, ডেথ এইটো নকৰিলে আমি মৰি থাকিম, এইটো কাম নহ'লে আমি ছাকচেছফুল নহ'ম. কনষ্টেণ্টলি আমি আমাক নিজকে ব্লেকমেইল কৰি আছোঁ, এইটো নহ'লে এইটো হৈ যাব. চ' হি ৱান্টছ আছ টু এক্সপিৰিয়েঞ্চ ডেট মোমেণ্ট অফ পিচ যেতিয়া আমি অভাৰকাম কৰিব পাৰিম ফ্ৰম দ'জ টাইপ অফ থ্ৰেটনিংছ এণ্ড ছেড ফিলিংছ. লাষ্টত তেওঁ কৈছে পাৰহেপছ দ্য আৰ্থ কেন টিচ আছ as when everything seems dead and later proves to be alive. That is, earthor he capacity ase, nature capacity ase, jitu etia lagibo he moment to karone that sob bostu mori goise. Kintu actually relive koribo and coming back to life with a greater vigor and greater energy. Or ebar he moment of pause or pa jete manu ulai ahibo, jete nijok ebar introspect korar pisot jete manu agbarhi jabo, tetia manu feel koribo that moment was so precious because now we are able to live better with more energy and more gratitude in life. And now I will count up to 12 and you keep quiet and I will go. So beginning on teo koisile, now we will count to 12. Teo the proposal disile readers khinik that we will count. Last teo end korise at a couplet diple, couplet mane duta line or understands that তেওঁ কৈছে that I will count up to 12. ইয়াত তেওঁ নিজেও আমাক accompany কৰিব in this moment of keeping quiet and you keep quiet and I will go. So poet জনে ইয়াত basically এটা সৰু simple কথা ক'ব বিচাৰিছে readersখিনিক globally that আমি ইমান ফাষ্ট এটা লাইফ এতিয়া নিজৰ কাৰণে চুজ কৰি লৈছোঁ যিটো লাইফত আমাৰ নিজক চাবলৈ টাইম নাই, আনক চাবলৈ টাইম নাই, আৰু একো ভাল কাম কৰিবলৈ টাইম নোহোৱা হৈ গৈছে, নেচাৰক এপ্ৰিচিয়েট কৰা আমাৰ টাইম নোহোৱা হৈ গৈছে. চ' সেই চিটুৱেশ্যনত আমাক এটা মোমেণ্ট অফ পজে বহুতখিনি ৰিয়েলাইজেশ্যন দি দিব পাৰিব, যিটো মোমেণ্টৰ পিছত আমি আমাৰ লাইফটো আৰু বেটাৰ ৱেত থাকিব পাৰিম.